হেল্ল' এভৰিৱান, মই এমনি মোৰ ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আন এটা নতুন ভিডিঅ'লৈ পুনৰ আহিছোঁ আপোনালোকৰ ওচৰলৈ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। আৰু আজি ভিডিঅ'টো হ'ল কাবুলী বুটৰ ঘুগুনি। আহকচোন কেনেকৈ কাবুলী বুটৰ ঘুগুনি একেবাৰে চিম্পুলভাৱে বনাওঁ চাওঁ। কাবুলী বুট আৰু আলু মই বইল কৰি লৈছোঁ আগতীয়াকৈ। আৰু ইফালে এটা কেৰাহীত অকণমান মিঠাতেল দি, মই মিঠাতেল বেছি ব্যৱহাৰ নকৰোঁ, কম তেলত বনাম কাৰণ ঘৰতেই খোৱা হ'ব যিহেতুকে। আৰু এইফালে আদা আৰু নহৰুখিনি মই অকণমান খুন্দনাত খুন্দি ল'ম। আৰু তো এইফালে তেল গৰম হৈ গ'ল, তাতে কেইটামান পাঁচফোৰণ দি দিছোঁ। আৰু দুটা শুকান জলকীয়া দিলোঁ। আৰু যিখিনি মই নহৰু আৰু আদা খুন্দি লৈছিলোঁ সেইখিনিও দি দিলোঁ। ইয়াতে মই হালধি দিছোঁ। সেইটো সকলোৱে জানে, চব্জি বনালে হালধি দিবই লাগিব। হালধি দিলোঁ আৰু নিমখো দি দিলোঁ, আগতীয়াকৈ দিছোঁ মই। এতিয়া ইয়াতে বইল কৰা আলুখিনি মই ফ্ৰাই কৰি ল'ম অলপ সময়। আৰু ইয়াতে এতিয়া কাবুলী বুটখিনিও দি দিম। আগতীয়াকৈ বইল কৰা আছে যিহেতুকে বেছি সময় সিজাব নালাগে। এতিয়া ভালদৰে অকণমান সময় ভাজি ল'ম। তাৰপিছত উতলা গৰম পানী ব্যৱহাৰ কৰিম। ইয়াতে মই জিৰা 1 চামুচ দি দিলোঁ, জিৰা গুড়া। আৰু ইফালে জলকীয়া গুড়ি কম পৰিমাণে ব্যৱহাৰ কৰিছোঁ কাৰণ জ্বলা বেছি নাখাওঁ যিহেতুকে। আৰু ইফালে মই উতলা পানী দি দিলোঁ। এতিয়া অলপ সময় সিজিবলৈ দিম। আগতীয়াকৈ সিজি আছে যেতিয়া মই বেছি সময় নিসিজাওঁ, খুব কম সময়ৰ ভিতৰতে হৈ যাব। আৰু তাতে উতলা পানী দিছোঁ ন, বেছি সময় নালাগে। এয়া মোৰ ঘুগুনি প্ৰায় হৈয়ে গ'ল। এতিয়া মই লাষ্টত ধনিয়া পাত দি দিছোঁ। আৰু এতিয়া মোৰ ঘুগুনি ৰেডি হৈ গ'ল। এতিয়া গৰম গৰম পুৰিৰ লগত আমি খাওঁ। আপোনালোকেও বনাই খাবচোন। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন।